কাছাড় পুলিশ ড্রাগসের এর বিরুদ্ধে পৃথক পৃথক অভিযান চালিয়ে কাছাড় জেলার জয়পুর থানার অন্তর্গত কামরাঙ্গা এলাকা ও সোনাবাড়ি ঘাট বাইপাস থেকে বৃহৎ পরিমাণে হেরোইন সহ আটক তিন পাচারকারী শুক্রবার অতিরিক্ত পুলিশ সুপার সুব্রত সেন সংবাদ মাধ্যমে জানান কাছাড় পুলিশ গোপন সূত্রে খবরের ভিত্তিতে পৃথক পৃথক ড্রাগস বিরোধী অভিযানে নেমে সোনাবাড়ি ঘাট বাইপাস অঞ্চল থেকে অভিদুল আলিম লস্কর ও জাবির আহমেদ লস্কর নামে যুবকের কাছ থেকে ছটি সাবানের বাক্স থেকে আশি গ্রাম হেরোইন জব্দ করে পুলিশ এদিকে জয়পুর থানার অন্তর্গত কামরাঙ্গা এলাকা থেকে গিল্লি হোসেন লস্করের কাছ থেকে দশটি সাবানের বাক্স থেকে একশো পঞ্চান্ন গ্রাম হেরোইন জব্দ করে পুলিশ জব্দ করা হেরোইনের বাজার মূল্য এক কোটি দু লক্ষ টাকা হবে বলেই জানিয়েছেন অতিরিক্ত পুলিশ সুপার সুব্রত সেন তিনি আরও বলেন ড্রাগস মুক্ত করার লক্ষ্যে কাছার পুলিশ কাজ করে যাবে এবং আটক করা তিনজন ড্রাগস ব্যবসায়ীর বিরুদ্ধে কাছার পুলিশের কঠোর পদক্ষেপ গ্রহণ করবে ড্ৰাগছৰ বিৰুদ্ধে কাছাৰ পুলিচে আন এক বৃহৎ সফলতা অৰ্জন কৰিছে যোৱাকালি আমি দুই দুই জেগাত আমি ৰেড কৰিছিলোঁ প্ৰথমে ৰেড কৰা প্ৰথমে এটা অভিযান চলোৱা হৈছিলে সেইটো চলোৱা হৈছিলে জয়পুৰ থানাৰ অন্তৰ্গত কামৰাংগা নামৰ ঠাইডোখৰত তাত এজন লোক গিল হুছেইন লস্কৰ তেখেতৰ পজিশ্যনৰ পৰা দহটাকৈ চাবোনৰ বাকচ য'ত এশ পঁচপন্ন গ্ৰাম সন্দেহজনক হিৰইন তাত তেওঁক পঞ্চিল কৰি লুকুৱাই লৈ আহিছিলে আৰু ইতিমধ্যে তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে সমান্তৰালভাৱে আবেলি সময়ত প্ৰায় চাৰে সাতটামান বজাত চনাবাৰী ঘাট অঞ্চলত আৰু এটা ৰেড কৰা হৈছিলে য'ত আবিদুল আলিম আৰু জাবিৰ আহমেদ এই দুজন ব্যক্তি ড্ৰাগছ সৰবৰাহকাৰী ব্যক্তি তেখেতসকলৰ পজিশ্যনৰ পৰা আমি ছয়টাকৈ চাবোনৰ বাকচ য'ত আশী গ্ৰামকৈ সন্দেহজনক হিৰইন তেওঁলোকে লৈ আহিছিল আৰু আমি এই হিৰইনৰ লগত দুটাকৈ মোবাইল ফোন জব্দ কৰা হৈছে আৰু ইতিমধ্যে দুয়োটা পৃথক পৃথককৈ গোচৰ ৰুজু কৰা হৈছে আৰু ইয়াৰ তদন্ত আগবঢ়া হৈছে টো দুশ পয়ত্ৰিশ গ্ৰাম হিৰইন আৰু ইয়াৰ বজাৰ মূল্য প্ৰায় এক কোটি বিশ লাখ টকামান হ'ব সেনেকৈ আমি ট্ৰেঞ্জিট পইণ্ট বুলি একো ক'ব নোৱাৰো এটা জেগাত মানে ট্ৰেঞ্জিট পইণ্ট হোৱা বুলি কোৱা অনুচিত কিন্তু আমি তাত বহুত ক্ষেত্ৰত দেখা পাইছিলো যে আমি সেইখিনি অঞ্চলৰ পৰা বহুত বাৰ আমি ড্ৰাগছ আমি ধৰিবলৈ সক্ষম হৈছো